So এতিয়া আমি যাই আছো মন্দিৰটোৰ তলত। So মন্দিৰটো অলপ মন্দিৰটো অলপ মাটিৰ তলতো আছে। So মাটিৰ তলত আমি ডিছকাশ্যন কৰিলোঁ গ্ৰুপটোৰ বিষয়ে। নতুনকৈ আমি গ্ৰুপ খুলিছোঁ দ্য গেয়াৰলেছ ক্লাব বুলি। আজি মিটআপ আছিল আমাৰ, গোটেইবোৰ আহিছে। So হাই এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল এছ এম ডি ব্লগ। চ' আজি আপোনালোকে দুটা বস্তু দেখা পাব। ফাৰ্ষ্ট হৈছে আপোনালোকে তাত চাই পাব মন্দিৰ দেখা পাব, যিটো হৈছে খুব ধুনীয়া। চ' হয়তো কোনেও লগত দিয়া নাই, মই ফাৰ্ষ্ট হ'ম, আপোনালোকে চাব। আৰু এনভাইৰমেণ্টটো খুব ধুনীয়া, খুব ধুনীয়া পৰিৱেশ। আৰু গৈ আপোনালোকে চাব, মই দেখাই আছোঁ এফালৰ পৰা। চ' তাৰপিছত আপোনালোকে আপোনালোকক লৈ যাম মই খানাপাৰাত। খানাপাৰাত আমাৰ এটা নতুন গ্ৰুপ খুলিছে দ্য গিয়াৰলেছ ক্লাব বুলি। চ' গিয়াৰলেছ ক্লাবৰ আজি মিটআপ আছে, মিটআপ আমি মানে সকলোৱে কথা পাতিম। চ' আপোনালোকক দেখাই থাকিম। চ' ভ্লগটোত মোৰ সৈতে আছে চন্দন। চ' দুটাই যাম, ফাৰ্ষ্ট চাই বাবা মন্দিৰ যাম, তাৰপিছত খানাপাৰা যাম। আমাৰ হাতত সময় আছে এঘণ্টা, এঘণ্টাৰ ভিতৰত চাই বাবা মন্দিৰ এক্সপ্ল'ৰ কৰি কেনে খানাপাৰা যাম। গতিকে লেটছ ষ্টাৰ্ট ইউ ষ্টেডিউ। মই এড্ৰেছটো দি দিছোঁ। চ' এইপিনে আছে আপোনালোকৰ ছিক্স মাইল, ছিক্স মাইলৰ পৰা আহিলে প্ৰায় এক কিলোমিটাৰ এপল পাই বুলি এখন দোকান আছে তাৰ ছাইডে দিৰে, সেইটো গলি। আৰু এইপিনৰ পৰাই আপোনালোকে গণেশগুৰি বৰবাৰী হৈ আহিলে জিঞ্জাৰ হোটেলৰ ওচৰতে, এইখন অলপ আগতে জিঞ্জাৰ হোটেল আছে তাৰ ওচৰতে। বাকীবোৰ মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে গৈ চেক আউট কৰিলে হ'ল, এড্ৰেছটো পাই যাব। মন্দিৰটো স্থাপিত হৈছিল 2012 চনত। খুব ধুনীয়া মন্দিৰটো, বাকীবোৰ মই দেখাই আছোঁ আপোনালোকক। আপোনালোকে আহিব, মন্দিৰটো খুব ভাল, ভিতৰত ভিডিঅ' কৰিব দিয়ে না নিদিয়ে মই নাজানো, গতিকে চাওঁ। চ' মন্দিৰৰ ভিতৰত কেমেৰা কৰিব নিদিয়ে, গতিকে মন্দিৰৰ ভিতৰৰ দৃশ্য আপোনালোকক দেখুৱাব নোৱাৰিম। মই অলপ চলপ যি লৈছোঁ সেইবিলাক দেখুৱাম আপোনালোকক। চ' এই ছাইডত এখন জাননী আছে, আপোনালোকে মই দেখাই আছোঁ জাননী। ত' মন্দিৰটো 7:30 বজাৰ, ৰাতিপুৱা 7:30 বজাৰ পৰা আবেলি 8 বজালৈ খোলা থাকে। বাকী দুপৰীয়া 12 বজাত আৰতি আৰম্ভ হয় আৰু 5 বজাত ধূপ আৰতি এইবিলাক আৰম্ভ হয়। গতিকে আপোনালোকে, মই দি দিছোঁ এখন, আপোনালোকে চাই কেনে ইয়াত আহিব, স্ক্ৰীনশ্বট মাৰি কেনে চাই কেনে আপোনালোকে আহিব। চ'
সো এতিয়া আমি যাই আছোঁ মন্দিৰটোৰ তলত। সো মন্দিৰটো অলপ মন্দিৰটো অলপ মাটিৰ তলতো আছে। সো মাটিৰ তলত ইয়াত খানা খুৱায় মানুহক। বৃহস্পতিবাৰে আহিলে আপোনালোকে ইয়াত প্ৰসাদ দিয়া হয় বৃহস্পতিবাৰে দিয়ে। সো বৃহস্পতিবাৰে আহিলে আৰতি কৰা হয়, ডাঙৰকৈ আৰতি কৰা হয়। এইটো হ'ল ইয়াত প্ৰসাদ দিয়ে। সো মাটিত বহি মানুহবিলাকে খুব ধুনীয়াকৈ খায়। সো সাই বাবাৰ ইয়াতো ফটো লগা আছে। সো গোটেই খালী। সো বৃহস্পতিবাৰে ইয়াত ভোগ দিয়া হয়। আপোনালোকে যদি অন্যবাৰত আহে তেতিয়াহ'লে নাপাব। বৃহস্পতিবাৰে আহিলে ইয়াত ভোগ দিয়ে খুব ধুনীয়াকৈ। সবে মাটিত বহি প্ৰসাদ বহি সবে ভোগ খায়। সো আপোনালোকে আহক। চাই বাবাৰ মন্দিৰৰ পৰিৱেশ খুব ধুনীয়া। আপোনালোকে যদি অহা নাই আহক। মই ডিস্ক্ৰিপশ্যনত এড্ৰেছটো দি দিছোঁ। আপোনালোকে আবেলি সময়ত আপোনালোকে আহক, খুব ভাল লাগিব। সো আমাৰ সমাপ্ত হৈ গ'ল চাই বাবাৰ মন্দিৰ, দেখালোঁ আপোনালোকক। সো এতিয়া মই যাম খানাপাৰাত। খানাপাৰাত আমাৰ এটা গ্ৰুপ খুলিছে নতুনকৈ, দ্য গিয়াৰলেছ ক্লাব বুলি। তাৰ আজি মিটআপ আছে। সো দেখাই থাকিম আপোনালোকক। সো আমি ডিসকাশন করলো গ্রুপটার বিষয়ে নতুনকৈ। আমি গ্রুপ খুলিছো দ্য গিয়ারলেস ক্লাব বলে। আজি মিটআপ আছিল আমার গোটাইবর আইছে। সো নিহারে কব গ্রুপটার বিষয়ে। এই গ্রুপটো নতুনকৈ খোলা গৈছে আৰু কোনোবা ইন্টারেস্টেড হলে জয়েন করব পাৰে। মানে সবর কারণে এলাও আছে আৰু এই গ্রুপটো মানে ম্যাক্সিমাম আমার কিছুমান টপিক রিলেটেড মানে থাকে, যে রিপাবলিক ডে, ইন্ডিপেন্ডেন্স ডে, ম্যাক্সিমাম এনে বাইকসবোৰ ওলোৱা যায়, স্কুটি কমে আছে। সো আমি স্কুটির একটা গ্রুপ নতুনকে খুলিছো, যোনবোৰ ইন্টারেস্টেড থাকব পাৰে আৰু জয়েন করব। আৰু স্কুটি হলে হল আৰু আহিলে হল, বাকি সব হৈ যাব। বাকি আৰু ফিজ চিজ নালাগে, ফিজ ফ্রি ফ্রি। আৰু হেলমেট লাগিব, হেলমেট লাগিব, হেলমেট টু ওয়ার, হেলমেট প্রপার প্রপার গিয়ার লাগিব আমাক। সো যদি আহিব বিচাৰে তেতিয়া হলে মই ডেসক্রিপশনত লিংকবোৰ দি দিম। সো এখিনি বাই। আপোনালোকে মোৰ ডিস্ক্ৰিপশ্যনত যাব, মই হোৱাটছআপ নম্বৰটো দি থৈছোঁ।